যুবক যুবতীসকলৰ বাবে ভাল খবৰ, কিয়নো সেনা বাহিনীত চাকৰি ওলাইছে, চাকৰিৰ বাবে আপুনিও আবেদন কৰিব পাৰিব। ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু বহু যুৱক যুৱতী আবেদনো কৰিছে। কেনেদৰে আপুনি আবেদন কৰিব লাগিব বা কি কি নথি পত্ৰ লাগিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছোঁ। লগতে আপুনি সাজু কৰি ৰাখক আপোনাৰ সকলোবোৰ নথি পত্ৰ। দেশ সেৱাৰ প্ৰতি আগ্ৰহী যুৱক যুৱতীসকলৰ বাবে আহি পৰিছে ভাল খবৰ, বহুকেইটা পদ খালী হৈছে। সেনা বাহিনীত চাকৰি কৰাৰ এয়া সুবৰ্ণ সুযোগ আহি পৰিছে যুৱক যুৱতীসকলৰ বাবে। আজিয়ে সাজু কৰক নথি পত্ৰ, যিসমূহ নথি পত্ৰ আছে সকলো নথি পত্ৰ আপোনাৰ আজিয়ে সাজু কৰি ৰাখক। অব্যাহত ৰাখক শাৰীৰিক অনুশীলন, শাৰীৰিক অনুশীলনো অব্যাহত ৰাখক। দেশখনৰ প্ৰতি আগ্ৰহী যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ আহি পৰিছে। বি এছ এফত চাকৰি কৰাৰ সপোন আছে নেকি? আপোনাৰো যদি বি এছ এফত চাকৰি কৰাৰ সপোন আছে তেন্তে এতিয়াই আবেদন কৰক। ভাল খবৰ আহি পৰিছে আপোনাৰ বাবে, আবেদন কৰক এতিয়াই। আপুনি নথি পত্ৰসমূহ সাজু কৰি ৰাখক। বি এছ এফত ওলাইছে বহুকেইটা পদ, কেইবাটাও পদ ওলাইছে বি এছ এফত। গতিকে বি এছ এফৰ বাবে আপুনিও যদি আগ্ৰহী, সেনাৰ জোৱানৰ প্ৰতি আপুনিও যদি আগ্ৰহী তেন্তে আপোনাৰ বাবে ভাল খবৰ। পেৰামেডিকেল ষ্টাফ, কনিষ্টেবল, উপ পৰিদৰ্শক বহুকেইটা পদ ওলাইছে আৰু অনলাইন আবেদনৰ অন্তিম তাৰিখ 25 জুলাই। গতিকে 25 জুলাই আগতেই আপুনি কৰিব লাগিব। 25 জুলাইলৈ কেইটামান দিনহে মাত্ৰ বাকী আছে। আবেদনৰ বাবে অৰ্হতা আৰু যোগ্যতা কিমান, সেয়াতো আপোনাৰ মনতো প্ৰশ্ন আহিছে যে কিমান যোগ্যতা লাগিব। দশম উত্তীৰ্ণৰ বাবে আই টি আই প্ৰমাণ পত্ৰ আৰু 3 বছৰৰ অভিজ্ঞতা। গতিকে দশম উত্তীৰ্ণসকলৰ বাবে ভাল খবৰ, কনিষ্টেবল পদৰ বাবে দশম উত্তীৰ্ণ আৰু 2 বছৰৰ অভিজ্ঞতা লাগিব। কনিষ্টেবলৰ বাবে দশম উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব, দ্বাদশ আৰু স্নাতক উত্তীৰ্ণয়ো কৰিব পাৰিব আবেদন। গতিকে দ্বাদশ উত্তীৰ্ণসকলৰ বাবে এয়া ভাল খবৰ আহি পৰিছে। আবেদনকাৰীৰ বয়স ন্যূনতম 18 বছৰৰ পৰা 30 বছৰ হ'ব লাগিব। গতিকে 18ৰ পৰা যদি 30 বছৰ বয়স আপোনাৰো হয় তেন্তে আপোনাৰ বাবে ভাল খবৰ। ভাৰতীয় সেনা তৰফৰ পৰা মুকলি কৰা হৈছে ৱেবছাইট, এটা ৱেবছাইট মুকলি কৰা হৈছে আৰু স্ক্ৰীণত দিয়া এই ৱেবছাইটটো আপুনি লিখি লওক আৰু ইয়াত গৈ শীঘ্ৰেই আপুনি আবেদন কৰিব পাৰিব। আৰু দশম উত্তীৰ্ণসকলৰ বাবে এয়া সুবৰ্ণ সুযোগ আহি পৰিছে যে দশম উত্তীৰ্ণ বহু ছাত্ৰ ছাত্ৰীয়ে কিন্তু বা বহু যুৱক যুৱতীয়ে কিন্তু বহুকেইটা পদৰ বাবে আবেদন কৰিব নোৱাৰে, কিন্তু এয়া ভাল খবৰ আহি পৰিছে। দশম উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয় বা যুৱক যুৱতীয়েও আবেদন কৰিব পাৰিব, সকলোৰে বাবে এয়া ভাল খবৰ আহি পৰিছে। বহু বিভিন্ন প্ৰান্তত বা বহুবোৰ ক্ষেত্ৰতে দেখা পোৱা যায় যে দশম উত্তীৰ্ণ যুৱক যুৱতীয়ে আবেদন কৰিব নোৱাৰে, যাৰ বাবে বহু দশম উত্তীৰ্ণ যুৱক যুৱতী হতাশাটো পৰে। কিন্তু এয়া ভাল খবৰ যে বি এছ এফৰ কনিষ্টেবলৰ বাবে দশম উত্তীৰ্ণ যুৱক যুৱতীয়েও আবেদন কৰিব পাৰিব আৰু কিন্তু বয়স হ'ব লাগিব 18ৰ পৰা 30 বছৰৰ ভিতৰত। যদি আপোনাৰ 18ৰ পৰা 30 বছৰৰ ভিতৰত বয়স হয় আপুনি দশম উত্তীৰ্ণ তেন্তে বি এছ এফৰ বাবে আপুনিও আবেদন কৰিব পাৰিব। ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, বহুত যুৱক যুৱতীয়ে আবেদন কৰিছেও। গতিকে আপুনি সময় থাকোঁতে আবেদন কৰক, যিহেতু 25 জুলাই হৈছে সেই সীমা, 25 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব এয়া বি এছ এফৰ বাবে। ইতিমধ্যে আপুনি যদি প্ৰস্তুতি চলাই আছিল সেনা জোৱানৰ বাবে আপোনাৰ বাবে ভাল খবৰ আহি পৰিছে, আৰু যদি আপুনি প্ৰস্তুতি চলোৱাও নাই তেন্তে শীঘ্ৰে প্ৰস্তুতি চলাওক, যিহেতু দশম উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। বহু ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে বহুকেইটা চাকৰি দশম উত্তীৰ্ণ হ'লে আবেদন কৰিব নোৱাৰে, কিন্তু এয়া আপোনাৰ বাবে সুবৰ্ণ সুযোগ যে দশম উত্তীৰ্ণ হ'লেও আপুনি আবেদন কৰিব পাৰিব বি এছ এফৰ বাবে। গতিকে দেশ সেৱাৰ প্ৰতি যদি আপোনাৰ আগ্ৰহী, আপুনি আপোনাৰ মন আছে দেশ সেৱা কৰিবলৈ তেন্তে আপোনাৰ বাবে এয়া সুবৰ্ণ সুযোগ আহি পৰিছে আৰু এয়া দশম উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব। 25 জুলাই হৈছে সেই সীমা, গতিকে আপুনি 25 জুলাই আগতে আবেদন কৰিব লাগিব। 25 জুলাইলৈ যিহেতু মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে, আজি 15 জুলাই হ'লেই, গতিকে 25 জুলাইলৈ বেছিদিন নাই। আজি আপোনাৰ নথি পত্ৰসমূহ সাজু কৰি ৰাখক, আপোনাৰ মাৰ্কশ্বিট সাজু কৰি ৰাখক, এডমিট কাৰ্ড হওক বা কাষ্ট চাৰ্টিফিকেট হওক, এই নথি পত্ৰসমূহ আপোনাৰ বাৰ্থ চাৰ্টিফিকেট হওক, এই নথি পত্ৰসমূহ আপোনাৰ আজি সাজু কৰি ৰাখক আৰু আজি আবেদনেই কৰক। আপুনি পৰাপক্ষত আপুনি পাৰে যদি আজি আবেদন কৰক, কিন্তু 25 জুলাই সেই সীমা, আজি 15 জুলাই হ'ল, মাত্ৰ কেইটামান দিন বাকী আছে, এইকেইটা দিনৰ ভিতৰতে যিহেতু আপুনি আবেদন কৰিব লাগিব, শীঘ্ৰে আবেদন কৰক। সেনা বাহিনীত চাকৰি কৰা আপোনাৰ বাবে এয়া সুবৰ্ণ সুযোগ আহি পৰিছে, লগতে দশম উত্তীৰ্ণসকলেও আবেদন কৰিব পাৰিব। গতিকে অতি ভাল খবৰ যে দশম উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। বিভিন্ন প্ৰান্তত বিশেষকৈ গাঁৱে ভূঞে দেখিবলৈ পোৱা যায় বহু ছাত্ৰ ছাত্ৰী বা বহু যুৱক যুৱতী হতাশাত পৰে, দশম উত্তীৰ্ণ হয় আৰু তেওঁলোকে দশম উত্তীৰ্ণ হোৱাৰ পিছত চিন্তা কৰে যে দশম উত্তীৰ্ণ হ'লেও এতিয়া চাকৰি ক'ত পাম, চাকৰিৰ বাবে আবেদন কৰিব কেনেদৰে পাৰিম, কেৱল দশম উত্তীৰ্ণ হয়। কিন্তু এয়া ভাল খবৰ যে বি এছ এফৰ এতিয়া কনিষ্টেবলৰ বাবে দশম উত্তীৰ্ণ হ'লেই হ'ব। গতিকে আপুনি যদি দশম উত্তীৰ্ণ হয় বি এছ এফৰ বাবে আপুনি আবেদন কৰিব পাৰিব। এই খবৰটো আপোনাৰ সন্তানৰ লগতো আপুনি শ্বেয়াৰ কৰিব পাৰে আৰু আপোনাৰ পৰিয়ালতো যদি এনে কোনো যুৱক যুৱতী আছে যি দশম উত্তীৰ্ণ আৰু চাকৰিৰ বাবে প্ৰস্তুতি চলাই আছে বা চাকৰি কৰিব বিচাৰিছে,
তেন্তে তেওঁলোকৰ আপুনি এই খবৰটো শেয়াৰ কৰিব পাৰে বা তেওঁলোককো আপুনি এই খবৰটো দিব পাৰে। যিহেতু বিএছএফত খালী হৈছে বহুকেইটা পদ, ইতিমধ্যে খালী হৈছে, দশম উত্তীৰ্ণ আবেদন কৰিব পাৰিব, কিন্তু বয়স আপোনাৰ 18 বছৰ ওপৰত হ'ব লাগিব। 18 বছৰ ওপৰত যদি যুৱক যুৱতী আছে আপোনাৰ অঞ্চলত বা আপোনাৰ গাঁৱত বা আপোনাৰ ঘৰত আপোনাৰ সন্তানে যদি 18 বছৰ উত্তীৰ্ণ 18 বছৰ ওপৰত বয়স, তেন্তে আপোনাৰ সন্তানেও আবেদন কৰিব পাৰিব। এই খবৰটো আপুনি সকলোৰে লগত শ্বেয়াৰ কৰিব পাৰিব। দেশখনৰ প্ৰতি আগ্ৰহ থকা যুৱক যুৱতীসকলৰ লগত বিশেষকৈ এই খবৰটো শ্বেয়াৰ কৰিব পাৰিব। যিহেতু সেনা বাহিনীত চাকৰি কৰাৰ এয়া সুবৰ্ণ সুযোগ আহি পৰিছে, দশম উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। আজিয়ে সাজু কৰক আপোনাৰ নথি পত্ৰ সকলোবোৰ, আজিয়ে সাজু কৰক, অব্যাহত ৰাখক, শাৰীৰিক অনুশীলনো আপুনি অব্যাহত থাকক। যিহেতু বিএছএফত বহুকেইটা পদ ইতিমধ্যে ওলাইছে, চাকৰি কৰাৰ যদি বিএছএফত আপোনাৰো মন আছিল, এয়া আপোনাৰ বাবে সুবৰ্ণ সুযোগ আহি পৰিছে। কিন্তু আজি আপুনি আবেদন কৰক, বিএছএফৰ বাবে বহুকেইটা পদ ওলাইছে, আজি আবেদন কৰক। কিয়নো ইতিমধ্যে 25 জুলাই হৈছে সেই সীমা, 25 জুলাই আগতে আপুনি আবেদন কৰিব লাগিব। আজি যিহেতু 15 জুলাই হ'লে মাত্ৰ কেইটামান দিন বাকী আছে হাতত, এইকেইটা দিনৰ ভিতৰত আপুনি আবেদন কৰিবই লাগিব। অৰ্হতা কিমান আপোনাৰ মনত প্ৰশ্ন হৈছে, অৰ্হতা কিমান লাগিব? দশম শ্ৰেণী উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। আপুনি যদি দশম শ্ৰেণী উত্তীৰ্ণ, তেন্তে চিন্তা কৰিব নালাগে, দশম শ্ৰেণী উত্তীৰ্ণ হ'লেও কনিষ্ঠ বলৰ বাবে আপুনি আবেদন কৰিব পাৰিব। বিএছএফৰ কনিষ্ঠ বলৰ বাবে দ্বাদশ আৰু স্নাতক শ্ৰেণী উত্তীৰ্ণয়ো আবেদন কৰিব পাৰিব। আপুনি যদি এইচএছচি পাছ কৰিছে বা বিএ পাছ কৰিছে, তেন্তেও আপুনি আবেদন কৰিব পাৰিব। আবেদনৰ বয়স কিন্তু ন্যূনতম বয়স 18 বছৰ। আপোনাৰ কিন্তু 18 বছৰ পাৰ হ'ব লাগিব, 18 বছৰ ওপৰত হ'ব লাগিব, বা 18 বছৰ হ'লেও হ'ব আৰু 18 ওপৰত হ'লেও হ'ব। কিন্তু আপোনাৰ যদি 17 বছৰ হৈছে, তেন্তে কিন্তু আপুনি আবেদন কৰিব নোৱাৰিব। ইয়াৰ বাবে আপোনাৰ 18 বছৰ ওপৰত হ'ব লাগিব, 18 বছৰ হ'লেও আপুনি আবেদন কৰিব পাৰিব, লগতে 18 বছৰ ওপৰত হ'লেও আপুনি আবেদন কৰিব পাৰিব। গতিকে আপোনাৰো যদি 18 বছৰ ওপৰত হৈছে, আপুনি দশম উত্তীৰ্ণ হয়, তেন্তে আপোনাৰ বাবে সুবৰ্ণ সুযোগ আহি পৰিছে। ফৰ্দৰ কৰক, নথি পত্ৰসমূহ আপুনি আজিয়ে সাজু কৰক, আপোনাৰ কাষ্ট চাৰ্টিফিকেটখন সাজু কৰক, বাৰ্থ চাৰ্টিফিকেট সাজু কৰক, আপোনাৰ মেট্ৰিকৰ যিখন মাৰ্কশ্বীট আছিলে সেয়া আপুনি সাজু কৰি ৰাখক। প্ৰয়োজনীয় আপোনাৰ যিসমূহ নথি পত্ৰ আছে, সেই নথি পত্ৰসমূহ সাজু কৰি আপুনি আবেদন কৰক, শীঘ্ৰেই আবেদন কৰক। 25 জুলাই হৈছে সেই সীমা বিএছএফৰ আবেদনৰ বাবে, 25 জুলাই সেই সীমা। গতিকে 25 জুলাই আগতে আপুনি আবেদন কৰিব লাগিব। আজি 15 জুলাই হ'লেই মাত্ৰ কেইটামান দিন বাকী আছে, গতিকে এইকেইটা দিনৰ ভিতৰতে আবেদন কৰিব লাগিব। শীঘ্ৰেই আপুনি আবেদন কৰক। যদি দশম শ্ৰেণী উত্তীৰ্ণ হয়, দশম উত্তীৰ্ণ আবেদন কৰিব পাৰিব। যিহেতু বহু যুৱক যুৱতী দশম শ্ৰেণীলৈ উত্তীৰ্ণ, তাৰপিছতে চিন্তিত হৈ পৰে যে মেট্ৰিক পাছ কৰিলোঁ, মেট্ৰিক পাছ কৰাৰ পিছত জানো যিকোনো চাকৰিৰ বাবে আবেদন কৰিব পাৰিম, বিশেষকৈ দেশ সেৱা কৰিবলৈ মন থাকে বহু যুৱক যুৱতী, কিন্তু চিন্তিত হৈ পৰে যে দশম শ্ৰেণীলৈকেহে পঢ়িলোঁ, দশমেই উত্তীৰ্ণ হ'লোঁ, মেট্ৰিকহে উত্তীৰ্ণ হ'লোঁ, এতিয়া জানো আবেদন কৰিব পাৰিম দেশ সেৱা চাকৰি কৰিবলৈ। গতিকে সেইসকল যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ যে দশম উত্তীৰ্ণ হ'লেও আবেদন কৰিব পাৰিব, শীঘ্ৰেই আবেদন কৰক। ইতিমধ্যে বহুত যুৱক যুৱতী আবেদন কৰিছে আৰু বহুকেইটা পদ খালী হৈছে, বিএছএফত বহুকেইটা পদ খালী হৈছে। গতিকে ইমানবোৰ পদৰ বাবে আপুনিও আবেদন কৰক, শীঘ্ৰেই আবেদন কৰক, আজি আবেদন কৰক। 25 জুলাই যিহেতু সেই সীমা, গতিকে আজি 15 জুলাই হ'লে মাত্ৰ কেইটামান দিন বাকী আছে, এইকেইটা দিনৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব, নহ'লে কিন্তু আপুনি আবেদন কৰিব নোৱাৰিব, লিংকটো কাটি দিব, অফ হৈ যাব। গতিকে আপুনি সময় থাকোঁতেই আবেদন কৰক, যদিহে আপুনি দশম উত্তীৰ্ণ হয় তেন্তে আপুনি আবেদন কৰিব পাৰিব, দ্বাদশ উত্তীৰ্ণও পাৰিব আৰু লগতে বিএ পাছ কৰিব পাৰিব। HSLC বা HCS বা BA সকলোৱে আবেদন কৰিব পাৰিব, সকলোৰে বাবে সুবৰ্ণ সুযোগ আহি পৰিছে। ভাল সময় বুলি ভাবি লওক, ভাল সুযোগ আহি পৰিছে আপোনাৰ বাবে, গতিকে সময়ৰ আপুনিও সদ্ব্যৱহাৰ কৰক, আপুনিও আবেদন কৰক। অনলাইন আবেদনৰ অন্তিম তাৰিখে 25 জুলাই, গতিকে মাত্ৰ কেইদিনমান হাতত সময় আছে, আজি 15 জুলাই হ'লে এইকেইটা দিনৰ ভিতৰতে আপুনি আবেদন কৰি লওক। যদিও যদি আপুনি বিএছএফৰ চাকৰিৰ বাবে আগ্ৰহী, আপোনাৰ দেশ সেৱা কৰিবলৈ মন আছে, আপুনি দেশ সেৱা কৰিব বিচাৰিছে, দশম শ্ৰেণীলৈ আপুনি উত্তীৰ্ণ হ'ল, তেন্তেহে আপুনি আবেদন কৰিব পাৰিব। দশম শ্ৰেণী উত্তীৰ্ণসকলৰ বাবে এয়া সুবৰ্ণ সুযোগ, যিহেতু বিভিন্ন প্ৰান্তত কিন্তু বহু যুৱক যুৱতী চিন্তিত হৈ পৰে যে তেওঁলোকে দশম শ্ৰেণীলৈ উত্তীৰ্ণ হ'ল, এতিয়া চাকৰিৰ বাবে আবেদন কৰিব পাৰিবনে নোৱাৰে, এই কথাই তেওঁলোকে চিন্তিত হৈ পৰে, হতাশাত পৰে বহু যুৱক যুৱতী। গতিকে সেইসকলৰ বাবেও ভাল খবৰ, যাৰ 18 বছৰ পাৰ হৈ গৈছে, দশম শ্ৰেণী উত্তীৰ্ণ, সেইসকলেও আবেদন কৰিব পাৰিব। ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, বহুত যুৱক যুৱতী আবেদন কৰিছেও, আপুনিও সময়ৰ সদ্ব্যৱহাৰ কৰক, আপুনিও আবেদন কৰক বিএছএফৰ বাবে। যদি আপোনাৰ ইচ্ছা আছে দেশ সেৱাৰ কাম কৰা ইচ্ছা আছে যদি, তেন্তে আপোনাৰ বাবে সুবৰ্ণ সুযোগ আহি পৰিছে। আজিয়ে নথি পত্ৰসমূহ সাজু কৰক, আপোনাৰ যিসমূহ নথি পত্ৰ, ধৰক এডমিট কাৰ্ড, আপোনাৰ মাৰ্কশ্বীট, আপোনাৰ জন্মগত প্ৰমাণ পত্ৰ, আপোনাৰ কাষ্ট চাৰ্টিফিকেট, সকলোবোৰ আপুনি সাজু কৰি ৰাখক আৰু আজিয়ে আবেদন কৰক। যিহেতু 25 জুলাই সেইখিনি মাত্ৰ কেইটামান দিন বাকী আছে 25 জুলাইলৈ, গতিকে 25 জুলাই আগতে আপুনি আবেদন কৰিব লাগিব। আৰু পিছৰ অৱস্থাত হয়তো ছাৰ্ভাৰ ডাউন হ'ব পাৰে, যিকোনো ধৰণৰ খেলি মেলি
ল'ব পাৰে গতিকে আপুনি সময় থাকোঁতে শীঘ্ৰে আবেদন কৰি লওক যদি আপুনি দশম শ্ৰেণীলৈ উত্তীৰ্ণ তেন্তে আপোনাৰ বাবে ভাল খবৰ আহি পৰিছে শীঘ্ৰে আবেদন কৰক বহুত যুৱক যুৱতীয়ে ইতিমধ্যে আবেদন কৰিছে এইবাৰ সময় আপোনাৰ আপুনিও আবেদন কৰক দশম উত্তীৰ্ণৰ বাবে এয়া ভাল খবৰ আহি পৰিছে বহুত যুৱক যুৱতী হতাশাত পৰাৰ সময়তে কিন্তু এয়া ভাল খবৰ আহি পৰিছে বি এছ এফত বহুকেইটা পদ খালী হৈছে গতিকে এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব এয়া সেনা বাহিনীত চাকৰি কৰাৰ বাবে সুবৰ্ণ সুযোগ আহি পৰিছে আপোনাৰ গতিকে আপুনি শীঘ্ৰে আবেদন কৰক নথি পত্ৰসমূহ সাজু কৰি ৰাখক আপোনাৰ এডমিট কাৰ্ড আপোনাৰ মেট্ৰিকৰ প্ৰমাণপত্ৰ বা আপোনাৰ মেট্ৰিকৰ মাৰ্কশ্বীটখন আপোনাৰ জন্মগত প্ৰমাণপত্ৰ বা আপোনাৰ কাষ্ট চাৰ্টিফিকেট আপোনাৰ সকলো যিসমূহ আপোনাৰ নথি পত্ৰ লগত আছে সকলোবোৰ সাজু কৰি আপুনি শীঘ্ৰে আবেদন কৰক যিহেতু 25 জুলাই হৈছে সেই সীমা 25 জুলাই আগতে আবেদন কৰিব লাগিব আজি 15 জুলাই হ'লে মাত্ৰ কেইটামান দিন বাকী আছে আৰু শেষৰ সময়খিনিলৈ আপুনি আবেদন কৰিবলৈ নথব ধৰক আপুনি ভাবি আছে 23 জুলাইত কৰিম 24 জুলাইত কৰিম 25 জুলাইত কৰিম এনেকৈ যদি ভাবি আছে আপুনি শীঘ্ৰে কিন্তু আবেদন কৰক কিয়নো শেষৰ সময়খিনিলৈ যদি আপুনি থৈ দিয়ে তেন্তে কিন্তু বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব পাৰে ছাৰ্ভাৰ ডাউন হ'ব পাৰে কিবা তেনেধৰণৰ বহুত সমস্যাৰ সন্মুখীন আপুনি হ'ব পাৰে গতিকে ইয়াৰ আগতে আপুনি কৰক যিহেতু আজি 15 জুলাই হ'লে মাত্ৰ কেইটামান দিন বাকী আছে এইকেইটা দিনৰ ভিতৰতে আবেদন আপুনি কৰি লওক শীঘ্ৰে আবেদন কৰক নথি পত্ৰসমূহ উলিয়াই পেৰামেডিকেল ষ্টাফ কনষ্টেবল উপ পৰিদৰ্শক সহকাৰী উপ পৰিদৰ্শকে ধৰি কেইবাটাও পদ খালী হৈছে গতিকে এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব কনষ্টেবলৰ বাবে আপোনাৰ যিহেতু দশম শ্ৰেণী উত্তীৰ্ণ হ'লে আপুনি আবেদন কৰিব পাৰিব গতিকে বি এছ এফত যোৱাৰ কিন্তু বহুত যুৱক যুৱতীয়ে মন থাকে গতিকে যিসকলৰ মন আছে যে বি এছ এফত চাকৰি কৰিম বি এছ এফত যাম দেশ সেৱা কৰিম সেইসকল যুৱক যুৱতীৰ বাবে ইয়াৰ সুবৰ্ণ সুযোগ আহি পৰিছে সেয়া ভাল সুযোগ আহি পৰিছে দ্বাদশ স্নাতক বা দশম সকলো যুৱক যুৱতী আবেদন কৰিব পাৰিব কেৱল 18 বছৰ ওপৰত হ'ব লাগিব গতিকে আপোনাৰো যদি বয়স 18 বছৰ ওপৰত হৈছে তেন্তে ভাৰতীয় সেনাৰ তৰফৰ পৰা মুকলি কৰা হৈছে এটা ৱেবছাইট সেই ৱেবছাইটটোত যাওক আৰু শীঘ্ৰে আবেদন কৰক স্ক্ৰীণত ইতিমধ্যে আহি আছে দেখিছে এই ৱেবছাইটটো গতিকে এই ৱেবছাইটটোত গৈ শীঘ্ৰে আবেদন কৰক আৰু আপুনি বি এছ এফৰ যদি মন আছে কৰিবলৈ বাবে তেন্তে আপুনিও আবেদন কৰক আৰু শীঘ্ৰে চাকৰি কৰক।